হেল্ল' বন্ধু অকল মোৰ নাম ৰেকিয়া ফেদি মোৰ ওচৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তই বন্ধুসকল অসম চৰকাৰৰ কিছু ভেটেনেৰী ডিপাৰ্টমেণ্টৰ প'ষ্ট মুকলি হৈছে মানে পশুপালন বিভাগৰ আৰু এই প'ষ্টৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালী এপ্লাই কৰিব পাৰিব ইয়াত যিটো প'ষ্ট আছে ট'টেল ছিক্স হাণ্ড্ৰেড নাইণ্টি ফ'ৰ ট'টেল প'ষ্ট মুকলি হৈছে আৰু ইয়াত আপোনালোকৰ দুটা মানে গ্ৰেড ফ'ৰ এণ্ড গ্ৰেড থ্ৰী প'ষ্ট মুকলি হৈছে মানে এই প'ষ্টৰ বাবে আপুনি এইট পাছৰ পৰা ধৰি এইট পাছ টেন পাছ টুৱেলভ পাছ এণ্ড গ্ৰেজুৱেশ্যন সকলো ল'ৰা ছোৱালীয়ে এই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব অসমৰ যিকোনো ডিষ্ট্ৰিকৰ পৰা চ' এই প'ষ্টৰ বিষয়ে আমি ডিটেইলি জানিব চেষ্টা কৰোঁ যিহেতু বৰ্তমান শ্বৰ্ট নটিফিকেশ্যন আহিছে ফুল এডভাৰ্টাইজমেণ্ট বৰ্তমান অহা নাই চ' এই প'ষ্টটো আমি অলপ সবিশেষ জানিব চেষ্টা কৰোঁ তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ বাবে বেছি কৈছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেলেকনটো প্ৰেছ কৰি ৰাখিব এনেধৰণে ভিডিঅ' যেতিয়া আপলোড কৰিম তাৰ নটিফিকেশ্যন পাই যাব চ' বন্ধুসকল আমি আহিছোঁ ডিফেন্স কেৰিয়াৰ ডট ইন এইটো এটা জব নিউজ ৱেবছাইট বন্ধুসকল ইয়াত আপোনালোকৰ চেৰিকালচাৰ আৰু হেণ্ডলুম টেক্সটাইলৰ এনেধৰণে বিভিন্ন ধৰণৰ পদৰ এডমিট কাৰ্ড মুকলি হৈ গৈছে তাৰ এডমিট কাৰ্ডবোৰ দি থকা হৈছে এই ৱেবচাইটটো আপোনালোকে পাই যাব আপোনালোকে গুগলত ছাৰ্চ কৰিব পাৰে ডিফেন্স কেৰিয়াৰ ডট ইন স্পেলিং ওপৰত লিখা আছে আৰু যদি আপুনি ভিডিঅ'টো অলপ ডেছক্ৰিপশ্যনটো লিংক দি দিয়া আছে তাত ক্লিক কৰিও পাই যাব চ' আপোনালোকে যদি এডমিট কাৰ্ড ডাউনলোড কৰি লোৱা নাই কৰি ল'ব পাৰিব চব বন্ধু অকল এলিমেণ্ট হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ৰিক্ৰুইটমেণ্টৰ এই প'ষ্টৰ যি বৰ্তমান লাষ্ট ডেটৰ মেনচন কৰা নাই যিটো ফাৰ্ষ্ট মানে এপ্লাই ডেটটো মেনচন কৰি দিছে কিন্তু লাষ্ট ডেট কেতিয়া সেইটো মেনশ্যন কৰি দিয়া নাই বৰ্তমান ঠিক আছে ছ' ইয়াত আমি অকল তললৈ স্ক'ল কৰোঁ ইয়াৰ যিটো ফাৰ্ষ্ট প'ষ্ট হয় গ্ৰেড ফ'ৰ প'ষ্ট হয় গ্ৰেড ফ'ৰ প'ষ্ট আছে ফাইভ হাণ্ড্ৰেড ছেভেন পাঁচশ সাতটা আছে গ্ৰেড ফ'ৰ প'ষ্ট মানে এইট পাছ কৰা ল'ৰা ছোৱালী এপ্লাই কৰিব পৰা তাৰপিছত আছে জুনিয়ৰ এচিষ্টেণ্ট চাব অৰ্ডিনেট আছে নাইণ্টি নাইনটা ট'টেল প'ষ্টৰ সংখ্যা তাৰপিছত আছে জুনিয়ৰ এচিষ্টেণ্ট হেড কোৱাৰ্টাৰ আছে ফ'ৰ্টি ছিক্সটা প'ষ্ট আছে তাৰপিছতে ইলেক্ট্ৰিচিয়ান আছে প্লেণ্ট অপাৰেটাৰ আছে অপাৰেটাৰ এঘাৰটা প'ষ্ট আছে ট'টেল তাৰপিছতে ইয়াত আপোনালোকৰ ডাইৰেক্টৰেট অফ ডেৰী ডেভেলপমেণ্টৰ মানে যিবোৰ গাখীৰ তো সেই সেই বিভাগত আপোনালোকৰ জুনিয়ৰ এচিষ্টেণ্ট চাব অৰ্ডিনেটৰ আছে ষোল্লটা আৰু জুনিয়ৰ এচিষ্টেণ্ট হেডকোৱাৰ্টাৰত আছে পোন্ধৰটা প'ষ্ট আছে চ' এই প'ষ্টৰ বাবে আপুনি কৰিব লাগিব অনলাইন এপ্লাই বৰ্তমান এই প'ষ্টৰ বাবে এপ্লাইটো ষ্টাৰ্ট হোৱা নাই আৰু ইয়াৰ যিটো এপ্লাই ডেটটো ষ্টাৰ্ট হ'ব পোন্ধৰ মাৰ্চ দুহেজাৰ একৈছ মানে পোন্ধৰ মাৰ্চৰ দুহেজাৰ একৈছত এই প'ষ্টৰ এপ্লাইটো ষ্টাৰ্ট হৈ যাব আৰু লাষ্ট ডেটটো বৰ্তমান মেনচন কৰি দিয়া নাই আৰু তললৈ য'লি আমি স্ক'ল কৰোঁ ইয়াৰ যিটো শ্বৰ্ট নটিফিকেশ্যন যিখন বৰ্তমান আহিছে ইয়াত ক্লিক কৰি আপোনালোকে চাব পাৰিব আৰু লা এপ্লাই ডেটটো ইয়াত আপোনালোকৰ যেতিয়া এপ্লিকেশ্যন এপ্লাই ষ্টাৰ্ট হৈ যাব ইয়াত আপোনালোকৰ এপ্লাইটো আপোনালোকে পাই যাব মই আপোনালোকক দেখাই দিছোঁ শ্বৰ্ট নটিফিকেশ্যনখন যদি ইয়াত ক্লিক কৰি দিওঁ এইখন চাওক যিখন শ্বৰ্ট নটিফিকেশ্যন আছে ইয়াত আপোনালোকে চাব পাৰিব ইয়াত আপোনালোকে চাওক প'ষ্টবোৰ দেখা পাইছে নিশ্চয় চ' ইয়াত আপোনালোকে চাব পাৰিব ইয়াত যিটো আপোনালোকে এপ্লাই ষ্টাৰ্ট ডেটটো লিখা আছে পোন্ধৰ মাৰ্চ কিন্তু বৰ্তমান এণ্ডিং ডেটটো লিখি লিখা নাই ইয়াত আপোনালোকে চাব পাৰিব ইয়াতো লিখা আছে পোন্ধৰ মাৰ্চ ফাৰ্ষ্ট এপ্লাই যিটো ডেট হয় সেইটো লিখা আছেই কিন্তু এণ্ড ডেট লিখা নাই বাকী যিটো এইটো শ্বৰ্ট নটিফিকেশ্যন হয় ফুল ন'টিফিকেশ্যন আহিব কিছু সময়ৰ পিছতে হয়তো বা দুই এদিনৰ ভিতৰতে চ' মই আপোনালোকক যেতিয়া ফুল ন'টিফিকেশ্যন আহি যাব নিশ্চয় ভিডিঅ' বনাই দিব চেষ্টা কৰিম ইয়াৰ পে' স্কেলবোৰ লিখা আছে আপোনালোকে চাব পাৰিব চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশৰ ভিতৰত গ্ৰেড পে' ছহেজাৰ দুশ টকা থকা হ'ব তো বন্ধুসকল এই ভিডিঅ'টো কেনে লাগিলে জনাব তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে বুজি কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেলাইকনটো প্ৰেছ কৰি ৰাখিব এনেধৰণৰ ভিডিঅ' যেতিয়া আপলোড কৰিম তাৰ নটিফিকেশ্যনবোৰ পাই যাব ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জে হিন্দ